আপুনি ৰেচন কাৰ্ডৰ বাবে নতুনকৈ আবেদন কৰিলেনে নতুনকৈ ৰেচন কাৰ্ড যদি বিচাৰিছে তেতিয়াহলে শীঘ্ৰে কৰক আবেদন কিয়নো শেষ সময় সীমা বান্ধি দিয়া হৈছে খৰধৰ কৰক এই মুহূৰ্তত আমি সবিশেষ আপোনালোকক জনাম ৰেচন কাৰ্ডক লৈ এই মুহূৰ্তত অত্যন্ত জৰুৰী খবৰ আমি আপোনালোকক জনাই আছো নতুন ৰেচন কাৰ্ডৰ বাবে আপুনি আবেদন কৰিলেনে যদি কৰা নাই তেনেহলে পলম নকৰিব অতি শীঘ্ৰে কৰক খৰধৰ কৰক আজিয়ে কৰিব লাগিব আবেদন আজিয়ে কৰক নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন ৰেচন কাৰ্ড নথকা লোকসকলৰ বাবে এই মুহূৰ্তত এটা অত্যন্ত জৰুৰী খবৰ আমি জনাই আছো নতুন ৰেচন কাৰ্ডৰ বাবে আপুনি যেটো আজি আবেদন কৰিব লাগিব কেনে ধৰণে আবেদন কৰিব এই মুহূৰ্তত আমি জনাই আছো ৰেচন কাৰ্ড নথকা লোকসকলে শীঘ্ৰে কৰক আবেদন 19 সেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে হিতাধিকাৰী পৰিয়াল বাছনি প্ৰক্ৰিয়া অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব নতুন ৰেচন কাৰ্ডৰ বাবে pds.assam.gov.in website ইতিমধ্যে উপলব্ধ হৈছে আবেদন পত্ৰ আবেদনৰ সময়সীমা শেষ সময়সীমা বান্ধি দিয়া হৈছে আৰু আমি জনাই আছো অক্টোবৰ মাহৰ 15 তাৰিখৰ ভিতৰতে আপুনি ৰেচন কাৰ্ডৰ বাবে নতুনকৈ ৰেচন কাৰ্ড যদি লাগে তেনেহলে আপুনি আবেদন কৰিব লাগিব আবেদনৰ বাবে আপোনাৰ হাতত কেইবাখনো গুৰুত্বপূৰ্ণ ডকুমেন্টছ লাগিব নথিপত্ৰ লাগিব কি নথিপত্ৰ লাগিব আমি জনাই আছো আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড ঠিকনাৰ প্ৰমাণপত্ৰ বাৰ্ষিক আয়ৰ প্ৰমাণপত্ৰ সমান্তৰালকৈ কেইবাখনো জৰুৰী যেনে ধৰণে বেংক একাউণ্ট লাগিব সক্ৰিয় হৈ থকা মোবাইল নম্বৰটো লাগিব সম্পূৰ্ণ পূৰণ কৰা এখন প্ৰপত্ৰ পৰিয়ালৰ প্ৰতি গৰাকী সদস্যৰ ফটোগ্ৰাফ সন্নিৱিষ্ট কৰিব লাগিব আপুনি আবেদন কৰা বিশেষ প্ৰপত্ৰখনত যি পৰিয়ালৰ বাৰ্ষিক আয় 4 লাখতকৈ কম সেই পৰিয়ালকহে নতুন ৰেচন কাৰ্ডৰ যোগ্য বুলি বিবেচনা কৰা হ'ব আবেদনকাৰী আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক ম্যান্ডেটৰি কৰি দিয়া হৈছে অবসৰী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ঠিকাভিত্তিক কৰ্মচাৰী দৈনিক মজুৰি পোৱা যিসকল লোক আছে তেওঁলোকেহে আবেদন কৰিব পাৰিব নতুন ৰেচন কাৰ্ডৰ বাবে ইতিমধ্যে আমি জনাই আছো যিহেতু 19 সেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে ৰেচন কাৰ্ডৰ হিতাধিকাৰী পৰিয়াল বাছনি প্ৰক্ৰিয়া তেনেহলে আপুনি মনত ৰাখক 15 অক্টোবৰ হৈছে লাষ্ট ডেট 15 অক্টোবৰৰ ভিতৰত আপুনি আবেদন কৰিবই লাগিব পূজাৰ সময়খিনিতেই আপুনি আবেদন কৰিবই লাগিব খৰধৰ কৰক অতি শীঘ্ৰে আবেদন কৰক নহলে ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ নাম নুখুবাব আপোনাৰ আৰু ৰেচন কাৰ্ড নথকা যিসকল লোকৰ ৰেচন কাৰ্ড হাতত নাই তেওঁলোকৰ বাবে এই মুহূৰ্তত এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো অক্টোবৰ মাহৰ 15 তাৰিখৰ ভিতৰতে আপুনি নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব লাগিব আৰু নতুন ৰেচন কাৰ্ডক লৈ ইতিমধ্যে বিভিন্ন ধৰণৰ মন্তব্য কৰা দেখিবলৈ পোৱা যায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সমান্তৰালকৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে তেওঁলোকে ইতিমধ্যে মন্তব্য স্পষ্ট কৰি দিছে যে আৰ্থিকভাৱে যিসকল সচ্ছল ব্যক্তি সকল ব্যক্তিৰ 4 লাখতকৈ বছৰে 4 লাখতকৈ আয় বেছি তেওঁলোকে ৰেচন কাৰ্ডৰ পৰা তেওঁলোকৰ নাম কৰ্তন হ'ব বা তেওঁলোকে ৰেচন কাৰ্ড নাপাব যি পৰিয়ালৰ বাৰ্ষিক আয় 4 লাখতকৈ কম সেই পৰিয়ালকহে যোগ্য বুলি বিবেচনা কৰা হ'ব ৰেচন কাৰ্ডৰ বাবে বা যি পৰিয়ালৰ 2 লাখতকৈও কম বা 2 লাখ বছৰি আয় তেওঁলোকক বিশেষকৈ অগ্ৰাধিকাৰ দিয়া হ'ব নতুন ৰেচন কাৰ্ডৰ বাবে আমি জনাই আছো আজিয়ে কৰক আবেদন ৰেচন কাৰ্ড নথকা লোকসকলৰ বাবে এই মুহূৰ্তত এটা অত্যন্ত জৰুৰী খবৰ নতুন ৰেচন কাৰ্ডৰ বাবে কেনে ধৰণে আবেদন কৰিব আমি পুনৰবাৰ বিস্তৃতভাৱে আমি আপোনালোকক জনাই আছো pds.assam.gov.in এই ওয়েবসাইটত আপুনি লাভ কৰিব এই পোৰ্টেলটোত আপুনি লাভ কৰিব এখন আবেদন পত্ৰ আবেদন দাখিলৰ সময়সীমা বান্ধি দিয়া হৈছে অক্টোবৰ মাহৰ 15 তাৰিখৰ ভিতৰত কৰিব লাগিব আবেদন আবেদনৰ বাবে আপোনাৰ হাতত কি নথি লাগিব আমি জনাই আছো ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড ঠিকনা প্ৰমাণপত্ৰ বাৰ্ষিক আয়ৰ প্ৰমাণপত্ৰ সম্পূৰ্ণ পূৰণ কৰা এখন প্ৰপত্ৰ বেংক একাউণ্ট সক্ৰিয় হৈ থকা মোবাইল নম্বৰ পৰিয়ালৰ সকলো সদস্য ফটোগ্ৰাফ সন্নিৱিষ্ট কৰিব লাগিব আবেদন পত্ৰত যি পৰিয়ালৰ বাৰ্ষিক আয় 4 লাখতকৈ কম সেই পৰিয়ালক যোগ্য বিবেচনা কৰিব 2 লাখতকৈ যিসকলৰ কম সেই পৰিয়ালক অগ্ৰাধিকাৰ দিয়া হ'ব ৰেচন কাৰ্ডৰ বাবে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰা সকলৰ কিন্তু আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক কৰি দিয়া হৈছে অবসৰী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ঠিকাভিত্তিক কৰ্মচাৰী দৈনিক মজুৰি পোৱা লোকেহে নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব বুলি ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা বিশেষ জাননীৰ জৰিয়তে তেওঁলোকে প্ৰকাশ কৰিছে আমি পুনৰ জনাইছো অক্টোবৰ মাহৰ 15 তাৰিখ ভুল নকৰিব 15 অক্টোবৰৰ পূৰ্বে আপুনি কৰিব লাগিব নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন